তুমি মোৰ হ'বানে এদিন? নাজানো মই। বহুবাৰ চেষ্টা কৰিছিলোঁ তোমাক সুধিবলৈ, কিন্তু নোৱাৰিলোঁ জানা। মই ভাবোঁ তুমি মোৰ প্ৰাণৰ সংগী। তোমাৰ ভাল লগা কথাবোৰ, তোমাৰ গানবোৰ, তোমাৰ মিচিকীয়া হাঁহিটি মোৰ সংগী। আজি তোমাৰ হৃদয়ৰ মৰমেৰে লিখিব লৈছোঁ এটা প্ৰেমৰ কবিতা। নিজতকৈও ভাল পাওঁ তোমাক জানানে? নিস্বাৰ্থ সুমধুৰ এমুঠি চেনেহৰ এনাজৰীৰে বন্ধা মোৰ ভালপোৱা। তোমাক লগ পোৱাৰে পৰা ভালপোৱা কি শিকিলোঁ। মোৰ হৃদয়ত তুমি প্ৰেমৰ ধুমুহা নমাই আনিলা। তুমি এবাৰ যদি মোক ভাল পাওঁ বুলি ক'লাহেঁতেন, মোৰ হৃদয়ৰ পৰা তোমাৰ হৃদয়লৈ বোৱাই দিলোহেঁতেন স্নিগ্ধ মৰমৰ পানছৈ। মোৰ মৰমবোৰ সঁপি দিলোহেঁতেন তোমাৰ অভিমানী হৃদয়ত। আজি তুমি গুচি গ'লা বহু দূৰলৈ। আনন্দেৰে গুচি গ'লা সজাৰ পৰা মুকলি হোৱা সেই চৰাইটোৰ দৰে। তোমাক কোৱাই নহ'ল মনৰ কথা, কোৱাই নহ'ল বহু কথা। মনৰ কথাবোৰ মোৰ চিঠিৰ মাজতেই থাকি গ'ল জানানে। মোৰ মৰমবোৰ, সপোনবোৰ ভাগি গ'ল। আজি মই পথহাৰা পক্ষীটোৰ দৰে তোমাক বিচাৰি ফুৰিছোঁ। তোমাক নাপালে মই আন এগৰাকীক আপোন কৰিব নোৱাৰিম চাগে আন কাৰোবাক মৰম দিবলৈ। আনৰ শিৰত সেন্দুৰ বোলাবলৈ মই নোৱাৰিম জানা। তোমাৰ পৰা আঁতৰি থাকিবলৈ। মোৰ হৃদয়ে নামানে তোমাৰ অনুপস্থিতি। মৰমে বিচাৰে বাৰে মাথো তোমাৰ মিচিকীয়া হাঁহিটি। মৃত্যুৰ সিপাৰেও বাট চাই থাকিম তোমালৈ। সুধিছোঁ আকৌ এবাৰ, হ'বানে তুমি মোৰ চিৰজীৱন লগৰী? ধন্যবাদ। মই পাৰ্থ বিজয় বৰুৱা।